Hello everyone, welcome back to my channel. আজি মই আপোনালোকৰ লগত তিনিটা চিকেনৰ ৰেচিপি শেয়াৰ কৰিম আৰু তাৰে প্ৰথমটো ৰেচিপি হ'ব চিকেন ড্ৰাই ফ্ৰাই। এটো মই অলৰেডি কৰ্ণফ্লোৰ দি পেলে মেৰিনেট কৰি থৈছো। এয়া আদা নহৰু পেষ্ট মই খুন্দিয়ে থৈছো আৰু এইটো ৰেচিপি চিকেন আৰু আলু মই অইন এটা বস্তু দি বনাম, হেতু আপোনালোকে গম পাব, চাই থাকক। গেছত দুইফালে দুটা কেৰাহী বহাই দিছো। এটা কেৰাহীত তেল অকমান বেছিকে দিছো আৰু অন্যটো কেৰাহীত মই একেবাৰে অকনমান তেল দিম। এই ৰেচিপিটো তেল নিদিলেও হয় আসলতে, কিন্তু মাংসৰ গোন্ধটো অকন থাকি যাব পাৰে বুলি, যেহেতু ব্ৰইলাৰ মাংস লোকেল হোৱা হলে ইমান প্ৰবলেম নাছিলে, সেইকাৰণে অকনমান তেল দিছো মই এটো। আৰু এইফালে মই চিকেন ড্ৰাই ফ্ৰাইটো এনেকে কৰ্ণফ্লোৰ দিয়া ফ্ৰাই কৰি যাম মই। মাংসখিনি তেলত দি অকনমান সময় ঢাকি থম, যেহেতু লেগ পিস হয়, সিজিবলৈ অকনমান টাইম লাগিব। এইখিনি ঢাকি থৈ অন্যফালে কেৰাহীত মই অকনমান তেল দিছো। পিয়াজো মই এফালহে লৈছো, অকনমান পিয়াজ। সাধাৰণতে আমি মাংসৰ তৰকাৰীত বহুত পিয়াজ দিও নহয় জানো, কিন্তু ইয়াত মই অকনমান পিয়াজ দিছো। আদা নহৰুখিনি দি দিছো। একচুয়ালি মই মাংসটো বনাম তিলৰ সৈতে, সেই কাৰণেহে মই তেলো অকনমান দিছো আৰু সকলোবিলাক বস্তু অকনকনে দিছো। আৰু ইয়াত মছলা দিয়াৰ কোনো প্ৰয়োজন নাই। মই অকনমান নিমখ দি দিছো, হালধি নিদিও কাৰণ তিলৰ সৈতে বনাম যেহেতু মাংসৰ কালাৰটো তিলৰ ৰঙেই হ'ব, সেই কাৰণে মই ইয়াত হালধি নিদিও। আৰু তিলখিনি আগতীয়াকে মই খুন্দি থৈ দিও। মোৰ তাত থাকেই এনেকুৱা ষ্টকত, মই আগতেই শুকান কেৰাহীত ভাজি লৈ তিলখিনি খুন্দি থৈ দিও। এতিয়া মাংসখিনি মই দি দিম। এয়া দেখিছে, বেছি তেলো নাই, হালধিও নাই, একেবাৰে সিম্পলকে প্লেনকে মই মাংসখিনি কেৰাহীত দি ঢাকি থৈ দিম অকনমান সময়। আৰু এইফালে কিনো হৈছে চাওঁচোন মাংসখিনি। এতিয়া এই ড্ৰাই ফ্ৰাইখিনি মই লুটিয়াই দিম সাৱধানেৰে। মাংসখিনি অকনমান লৰাই দিম মই, যেহেতু বহুত সময় ঢাকি থোৱা হৈছে, সেয়েহে অলপ সময় লৰাই দি আকৌ মই ঢাকি থম, যেহেতু মাংসখিনি সিজা নাই। চিকেন ড্ৰাই ফ্ৰাইটো মোৰ সিজি গৈছে, লেগ পিস কেইটাও সিজি গ'ল, গতিকে এইখিনি মই কেৰাহীৰ পৰা এতিয়া নমাই থৈ দিম। আৰু বাকি যিখিনি আছে সেইখিনিও মই একেটা প্ৰচেছতে ভাজি দিম। তিলৰ সৈতে যিখিনি মাংস বনাম সেই মাংসখিনিত পানী ওলাইছে, এয়া চাওক, মাংসৰ নিজৰে পানী হয়, মই পানী দিয়াই নাই এতিয়ালৈকে। কিন্তু যেহেতু মাংসখিনি সিজিছে, মই অকনমান পানী দি দিম এতিয়া ইয়াতে। আৰু এই পানীখিনি শুকোৱাৰ পিছতহে মই ইয়াত তিল দিম। বৰ ধুনীয়াকৈ উতলি উঠিছে। আৰু এয়া ড্ৰাই ফ্ৰাই মোৰ ৰেডি হৈ আছে। এইখিনি মই আকৌ পিয়াজ আৰু জলকীয়া ফালি থৈছো, এয়া দি পেলাই মই ধুনীয়াকৈ এটা চিলি চিকেন বুলিও ক'ব পাৰে, চিকেন ড্ৰাই ফ্ৰাই বুলিও ক'ব পাৰে। মই মুঠতে এনেকৈ বনাওঁ আৰু বনাই খাই ভাল পাওঁ, সেইকাৰণে মই অলপ বেলেগ ষ্টাইলত এনেকৈ বনাই দিওঁ। আৰু এয়া পিঁয়াজখিনি ভাজি লৈছোঁ আৰু ইয়াতে মই মছলা যি য'ত আছে অকণমান দি দিছোঁ, আদা নহৰু পেষ্টটো দি দিছোঁ। ইয়াতে মই টমেটো চচ অকণমান দি দিছোঁ আৰু লগতে সয়া চচো অকণমান দি দিম মই, তেতিয়া খাই ভাল লাগে মাংসকণ। এয়া চাওকচোন, পিঁয়াজখিনিত ইমান ধুনীয়া ৰং এটা উঠিছে সয়া চচ আৰু টমেটো চচ দিয়াৰ কাৰণে। এতিয়া মই মাংসখিনি দি দিম ইয়াত আৰু ধুনীয়াকৈ লৰাই দিম, যাতে গোটেই ৰংটো মাংসখিনিত লাগি যায়। আৰু পিঁয়াজখিনি বেছি সিজিবলৈ দিব নালাগে, অলপমান কেঁচা কেঁচা ভাৱটো থাকিলে খাই ভাল লাগে। এইফালে মাংসৰ তৰকাৰীকণত পানী প্ৰায় শুকাই গৈছে, গতিকে মই এতিয়া তিলখিনি দিব পাৰিম। এয়া তিল মই দি দিম এতিয়া, বেছি নিদিওঁ, 2 চামুচ তিল দিম, আকৌ বেছি দিলে তিতা হ'ব। এই সেম প্ৰচেছত আমি লোকেল মাংসও খাব পাৰোঁ, লোকেল চিকেনো বহুত টেষ্টি হয় এনেকৈ বনালে। আজি কিন্তু মই ব্ৰইলাৰ দিয়ে বনাইছোঁ, আপোনালোকে লোকেল চিকেন দিও বনাই খাব পাৰে। মোৰ চিলি চিকেন ৰেডি হৈ গ'ল। চাওকচোন, কালাৰটো ইমান ধুনীয়া হৈছে, একেবাৰে দেখিয়ে খাওঁ খাওঁ লাগি গৈছে নহয় জানো। এইখিনি মই এতিয়া নমাই থ'ম কেৰাহীৰ পৰা।
চাওকচোন চিলি চিকেনখিনি কালাৰে চালাৰে দেখাত খুবেই টেম্পটেটিভ হৈছে আৰু খাবলৈও যথেষ্টখিনিয়ে সোৱাদ হৈছে এইটো এইফালে মোৰ তিলৰ সৈতে বনোৱা মাংসখিনিও প্ৰায় সিজি উঠিছে বহুতখিনি পানী শুকাই গ'ল মই আৰু এটা কেঁচা জলকীয়া ফালি দিছোঁ জ্বলাটো যাতে আৰু অলপ হয় ইয়াত মাংসৰ তৰকাৰীকণ সিজিলে গতিকে গেছটো অফ কৰি পেলাই মই হট কেছ এটাত উলিয়াই দিম এয়া চাওকচোন তিলৰ সৈতে বনোৱা ব্ৰইলাৰ মাংস খুবেই টেষ্টি হৈছে আৰু এয়া চিকেন ড্ৰাই ফ্ৰাই লেগ পিচ এনেকৈ খাই চাবচোন যদি আজিলৈকে খোৱা নাই আপোনালোকে খাই নিশ্চয় ভাল পাব এতিয়া মই আপোনালোকক আন এটা চিকেনৰ ৰেচিপি দেখুৱাম আৰু এই ৰেচিপিটোৰ নাম হৈছে চিকেন চাটনি নামটো মই নিজে দি লৈছোঁ ইয়াত বিশেষকৈ চিকেনৰ যিবোৰ পিচ সাধাৰণতে আমি খাই বেয়া পাওঁ ডিঙি বুকুৰ অংশ হাৰ্ডি থকা আৰু লিভাৰ এইবোৰৰ সৰু সৰু পিচ কৰি পেলাই মই চাটনি বনাই দিওঁ তেতিয়া খাই ভাল লাগে বহুত এই চাটনিটো বনাবলৈ মই বিলাহী দুটা আদা এটুকুৰা নহৰু জালুক আৰু জলকীয়া 5টা এইখিনি গোটাই লৈছোঁ আৰু পিঁয়াজ এটাও লৈ লৈছোঁ যিমান পাৰি জ্বলা কৰিব লাগে এয়া সৰু সৰুকৈ মই বিলাহী কুটি লৈছোঁ আৰু পিঁয়াজ জলকীয়া ফালি লৈছোঁ এয়া আদা নহৰু জালুক আৰু জলকীয়া খুন্দি থৈছোঁ এইফালে মই কেৰাহীত তেল দি দিছোঁ অকণমান আৰু এতিয়া মই পিঁয়াজ জলকীয়া এইখিনি ফালি পেলাই ইয়াত থোৱাই আছিলে সেইখিনি তেলত দি পেলাই অকণমান লৰাই দিছোঁ আৰু খুন্দি থোৱা আদা নহৰুৰ পেষ্টখিনিও মই ইয়াত দি দিছোঁ আৰু অকণমান সময় লৰাই থকাৰ পিছতেই মই ইয়াত মাংসখিনি দিব পাৰিম আৰু এতিয়া মই জোখমতে অকণমান হালধি দি দিছোঁ আৰু অকণমান নিমখো মই এতিয়া দি দিম ইয়াতে আৰু জিৰা গুড়া মিট মছলা এনেকৈ মছলা দুবিধমান অকণ দি দিছোঁ আৰু ধুনীয়াকৈ লৰাই আছোঁ অকণমান সময় লৰোৱাৰ পিছতেই মই মাংসৰ টুকুৰাকেইটা দি দিছোঁ ইয়াত যিহেতু মাংসৰ পিচকেইটা একেবাৰে সৰু সৰুকৈ কাটিছোঁ মই গতিকে বেছি সময় নালাগে সিজিবলৈ অকণমান সময় লৰাই থাকি মই ঢাকি থ'ম এতিয়া এয়া চাওক অতি কম সময়ৰ ভিতৰতে মাংসৰ পিচকেইটা সিজি উঠিছে আৰু পিঁয়াজখিনিৰ লগত ধুনীয়াকৈ মিলি গৈছে অকণমান সময় লৰাই দিয়াৰ পিছতেই মই কাটি থোৱা বিলাহীখিনি ইয়াত দি দিব পাৰিম এয়া চাওক মই বিলাহীখিনি দি দিছোঁ এতিয়া পুনৰ ভালকৈ লৰাই থাকি মই অলপ সময় ঢাকি থ'ম যাতে বিলাহীখিনি ভালকৈ সিজি উঠে এতিয়া পুনৰ ঢাকনখন খুলি মই চাইছোঁ এয়া চাওক মোৰ চাটনি প্ৰায় ৰেডি হৈ গ'ল কিন্তু ইয়াত মই অকণমান পানী দিম পানী নিদিলেও হয় তথাপিতো মই খুন্দনাটোত আদা নহৰু খুন্দনাটোত অকণমান পানী দি এইখিনি পুনৰ উতলাই মই শুকুৱাই ল'ম যিহেতু চাটনি বনাম গতিকে চাটনিয়ে হ'ব লাগিব দিয়কচোন বেছি পানী দিলেতো নহ'ব এইকণ পানী দিছোঁ মই চাওক একেবাৰে অকণমান আৰু এইখিনি মই এতিয়া উতলাই শুকুৱাই পেলাম এয়া চাওক পানী শুকাই গ'ল চাটনি একেবাৰে অকণমান হৈ গ'ল শুকাই পেলাই গতিকে এতিয়া মই এইখিনি কেৰাহীৰ পৰা নমাব পাৰিম গেছটো অফ কৰি মই উলিয়াই দিলোঁ বাতি এটাত এয়া চাওকচোন কালাৰটো ইমান ধুনীয়া হৈছে একেবাৰে দেখাতেই মানে খুব ভাল লগা হৈছে আৰু এনেকৈ আপোনালোকে যদি আজিলৈকে খাই পোৱা নাই এবাৰ নিশ্চয় খাই চাব আৰু এবাৰ খোৱাৰ পিছত বাৰে বাৰে খাবলৈ মন যাব খুবেই টেষ্টি হয় এনেকৈ বনাই খালে মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে তেন্তে লাইক আৰু কমেণ্ট কৰি দিব আৰু যদিহে প্ৰথমবাৰৰ বাবে আজি মোৰ ভিডিঅ' চাই আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কৰি লৈ বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে মোৰ নতুন ভিডিঅ'সমূহ আপোনালোকে অতি সোনকালে চাব পাৰে মোৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে থেংক ইউ ছ' মাছ আপোনালোকৰ মাজলৈ মই পুনৰ উভতি আহিম এটি নতুন ভিডিঅ' লৈ আজি মই ইয়াতে সামৰণি মাৰিছোঁ